ভাগৱত সমুদ্ৰন্য আমাৰ মানৱ জীৱনৰ সম্পৰ্কে বা উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱৰ সম্পৰ্কে কি সিদ্ধান্ত দিছে কথাখিনিকে আমি কিছু কথা আলোচনা কৰিম। সেইকাৰণে মই জয় যে আমাৰ যদি আলোচনাত ক'ৰবাত বহা দুটা অপৰাধ হয় আপোনাৰ পিতৃতুল্য নৰূপী নাৰায়ণৰ চৰণত আমি জয় জয় ক্ষমা বিচাৰিছোঁ। এতিয়া ভগৱন্তই যি ছটুলীলা সাধন কৰিবৰ নিমিত্তে ধৰাধামত নৰৰূপে অৱগাহন কৰিলে, এই চতুবৰ্গ সাধন কৰি চতুলীলা সাধন কৰি তেওঁ যাবৰ সময়ত তেৰাৰ প্ৰপন্ন ভক্ত উদ্ধৱৰ আগত যিখিনি কথা কৈ গৈছে এই কথাখিনি আমাৰ জীৱনৰ কাৰণে অতিব প্ৰয়োজনীয় কথা। যিখিনি কথাৰ যোগেদি আমি নৰে এদিন ঈশ্বৰত্ব লাভ কৰি য'ৰ পৰা আহিছোঁ তালৈ ঘূৰি যোৱাৰ পথ আমি প্ৰশস্ত কৰিব পাৰোঁ। গতিকে ইয়াত ভগৱন্তৰ প্ৰাপ্তিৰ চূড়ান্ত যি ভক্তি সপ্ৰেম ভক্তিৰ কথাখিনি নিবন্ধ কৰিছে কৃপালু গুৰুজন বস্তুৱে। এতিয়া সেই কথাটো পৰম ভক্ত উদ্ধৱে বুজি পায় ভগৱন্তৰ চৰণত শৰণে পক্ষী কাকুতি কাপুণ্যভাৱে প্ৰাৰ্থনা জনাইছে যে প্ৰভু তুমি এই সংসাৰলৈ অহা উদ্দেশ্য লক্ষ্য সাধন কৰি নিজৰ কুল সংহাৰ কৰি যে তুমি মহাপ্ৰস্থান কৰিব খুজিছা এই কথাটো মই বুজিব পাৰিছোঁ। কুল সংহৰিলিবা বৈকুণ্ঠে চলিবা এৰিয়া দ্বাৰকাৰাজ, তুমি দ্বাৰকা ত্যাগ কৰি মহা বৈকুণ্ঠলৈ প্ৰস্থান কৰিবা এই কথাটো মই বুজিব পাৰিছোঁ। আৰু সেই দুখত আচলতে মই তোমাক যিটো এৰিব লগা মোৰ দুখ, ভক্ত ভগৱন্তৰ বিচ্ছেদৰ যিটো দুখ, সেই দুখ বেদনাই মোক এনেদৰে জৰ্জৰিত কৰিছে যেন মোৰ হৃদয়ত একোৱা ডাঙৰ জুই জ্বলিছে। শৰীৰত হুকে অগণি উধাই মনে মহামৰ্ম চৰে। কৃষ্ণ পালাহে এতিয়া এই শোকত যেতিয়া বিৰ্বল হৈছে উদ্ধৱ মহাভক্ত, আপুনি মইতো বাদেই যিজন পৰম ভগৱন্তৰ প্ৰপন্ন ভক্ত নহয়নে বাৰু, যিজনে সমস্ত কথা বুজি পায় জানে সেইজন শোকত মিয়মান হৈছে। গতিকে ভগৱন্ত প্ৰভুৰ চৰণত উদ্ধৱ মহন্তই এনেদৰে প্ৰাৰ্থনা জনাইছে অতি কাৰুণিকভাৱে কাপুণ্যভাৱে, তেজীয়া নিশ্বাসৰ চাপিলন্ত্ৰ পাশ সন্তাপে আকুল ভাৱ বিৰল থানত পৰি প্ৰণামিলা হীৰে পৰকীয়া পাওঁ। কৃষ্ণৰ বিয়োগে অগ্নি অন্তৰ্গত হৃদয় দগধ কৰে, শোক মুখমুখী কৰন্ত কন্দন নয়নৰ নীৰ নিচৰে। এইদৰে উদ্ধৱ মহামহন্তই ভগৱন্তৰ ৰাতুল চৰণ তেখেতৰ দুধাৰী চকুলোৱে তিয়াই দিছে আৰু কৈছে কি, তুমি এৰিলা তো চাৰি প্ৰাণপ্ৰভু অৱশ্যকে যাইব মৰি, তুমি এৰাৰ লগতে এৰাৰ লগে লগে মোৰ প্ৰাণবায়ু যেন উৰি গুচি যাব, মই যেন স্থিৰে থাকিব নোৱাৰিম, মোৰ তেনে ভাৱ হৈছে। কিয় হৈছে এই ভাৱ, তুমি একমাত্ৰ মোৰ তপ, তোমাকেই মই তপস্যা কৰিছিলোঁ, তোমাকেই মই সাধনা কৰিছিলোঁ, তুমি বিনা গোটেই জগত মই অন্ধকাৰ দেখিছোঁ। সেইকাৰণে কৈছে কৈছে উদ্ধৱে কি বুলি, যে প্ৰভু মই তোমাৰ চৰণত অতি কাপুণ্যভাৱে অতি কাৰুণিকভাৱে প্ৰাৰ্থনা জনাইছোঁ, মই তোমাৰ চৰণত ধৰিছোঁ, তুমি লগতে মোকো লৈ বোলা, তোমাৰ অবিহনে মই সংসাৰত আৰু থাকিব নোৱাৰিম। এই কথাখিনি অতি কাৰুণিকভাৱে উদ্ধৱ মহন্তই ভগৱন্তৰ চৰণত দুখেৰে সৈতে নিবেদন কৰিছে। তাৰ পাছতে ভগৱন্তই উদ্ধৱৰ আগত যিখিনি কথা ক'ব লগা আছে সেইখিনি নিশ্চিতভাৱে ক'ব, আমি সেই কথাখিনি আলোচনা কৰাৰ সুযোগ পাম। আমি আমাৰ জ্ঞানৰ সীমাবদ্ধতাৰে যৎকিঞ্চিত আপোনালোকৰ লগত মত বিনিময় কৰিম। এতিয়া আমি যে প্ৰথমতে ক'লোঁ যে চতুলীলা সাধনৰ কথা, সেই চতুলীলা হ'ল ভগৱন্তই প্ৰথমেই কংসৰ কাৰাগাৰত দৈৱকীৰ উদৰত অন্ধকাৰ ৰাতি যেতিয়া তেওঁ
ধরাধামত অবগাহন করে সেই কংসর কারাগারের পর অর্থাৎ মথুরাত প্রথম লীলাভাগ আরম্ভ করেছে, যাক কোয়া হয় মথুরা লীলা। আমি যে ছটু মহৎ লীলা সাধনের কথা কইছিল যে প্রথম লীলাভাগে হল মথুরা লীলা। মথুরাত মহা অত্যাচারী কংসকে নিধন করে অঘ বক কুবলকে ধরি এই সমস্ত অসুরবিলাকে নিপাত করে তাতে ভক্ত স্থাপিত করবর কারণে যে লীলা আরম্ভ করিলে সি হল মথুরা লীলা। বসুদেব দৈবকীর বন্ধন মুক্ত করে কংস কারাগারের পর উদ্ধার করলে, উগ্রসেনকো কংসই পুতাহালত বন্দী করে রাখিছিল, গতিকে সেই উগ্রসেনক পুনের মথুরার রজা পাতি মথুরা লীলা পরিসমাপ্তি ঘটালে। দ্বিতীয়তে যাগ লীলা তেখেতে করিলে এই ভাগ হল বৃন্দাবন লীলা, যে ঈশ্বর কৃষ্ণ আজ্ঞা অনুসারে সমস্তবিলাক ধরাধামলে আহিছিল, নহনে বাৰু যেতিয়া ঈশ্বর কৃষ্ণ অকলশরে আছিল আদি নিরঞ্জন সৃষ্টির লীলা করবলে মন গল, সৃষ্টি লীলার প্রারম্ভণিতে অনন্ত শয্যাতে আই বসুমতী ব্রহ্মা শিব সহিতে সমস্ত দেবগণের সহিতে আলোচনা করলে যে ধরাধামত তেখেতে অবগাহন করিব, আর ধরাধামত অবগাহন করার লগেলগে সমস্ত দেবগণকো তালে পঠালে ভিন্ন ভাগে ভিন্নজনক দায়িত্ব দিলে, নহনে বাৰু এইদরে যেতিয়া তেখেতে ধরাধামত অবগাহন করলে কি বলে কেছে সমস্ত লোকক মুক্তি দিবার কারণে ধরন্ত বিবিধ লীলা নাথ নারায়ণে। গতি ভগবানে দ্বিতীয় লীলা ভাগ করলে এই ভাগ হল বৃন্দাবন লীলা। বৃন্দাবন লীলাত সমস্ত গোপবালকর অর্থাৎ দেবগণকে গোপবালক হিসাবে বৃন্দাবনলে পঠাইছিল, নহনে বাৰু গতি গোপবালক সকলের লীলা করলে, আর গোপী সকলের যে কামনা আছিল ঈশ্বর প্রাপ্তির সেই কামনা পূর্ণ করে গোপী সকলের কামপীড়া পূরণ করে পুনের সেই সকলক বৈকুণ্ঠলে যার যে পথ সেই পথ প্রশস্ত করে দিলে। আর উদ্ধব আগত সেই কথাটুকু কৈছে যে নেদেখিল উদ্ধব গোপী যুবতীর হরি লইলু বন্দী গোপীর প্রেম জরি, গোপীর প্রেম জরি ভগবন্ত বান খাই গোপ গোপী সকলের যে পীড়া সেই পীড়া পূরণ করে দ্বিতীয় ভাগে লীলা বৃন্দাবন লীলা পরিসমাপ্তি ঘটালে। তৃতীয় লীলা ভাগ হল ভগবন্ত কুরুক্ষেত্র মহালীলা আরম্ভ করলে, যাক আমি ভগবন্তর নিজ মুখর বাণী স্মৃতিহাস্ত্র বলে কোয়া হয় গীতাত সেই কথাখিনি আমি সুন্দরভাবে পাও যে কুরুক্ষেত্র ধর্মক্ষেত্র পৃথিবীর সমস্ত বীর বীর মহা রজা মহাজা সকলকে একত্রিত করে দুষ্ট সকলকে তাতে দমন করে সন্তক পালনের অর্থে কুরুক্ষেত্র লীলার পরিসমাপ্তি ঘটালে। তারপর শেষর ভাগে দ্বারকা লীলা আরম্ভ করলে, দ্বারকা লীলাত নিজের কুল সংহার করে কুলের যাক মহা মহা বীর আছিল সেই বীর সকলকে নিধন করে কেবলমাত্র ভক্তি ধর্ম প্রতিষ্ঠার হেতু জগতত ভক্তর কল্যাণের হেতু মহাধক ভক্তি ধর্ম প্রতিষ্ঠার হেতু সমস্ত বীরবিলাককে নিধন করে নিজের কুল সংহার করে মহাপ্রস্থানের দিকে অর্থাৎ বৈকুণ্ঠ পুরাণের দিকে ইতিমধ্যে মন মেলিছে। এই ভাগবতর এই মহৎ ছতুলীলা সাধন করে যাবর সময়ত পরম ভক্ত উদ্ধবর আগত এই কথাখিনি কৈছে যে উদ্ধব তুমি মই যদি দুই লগতে গুছি যাও তেতিয়াহলে মই যি উদ্দেশ্য সৃষ্টি করেছিল সেই উদ্দেশ্য কেতিয়াও সার্থক নহব, গতি মোর যিমান করণীয় আছিল মই সমস্ত করলো, শেষত মোর নিজের কুলটো মই সংহার করে জগত কল্যাণের অর্থে মহাভক্তি ধর্ম প্রচারের নিমিত্তে তুমি মোর একান্ত ভক্ত হিসাবে মোর ভক্তি ধারাটো জগতত প্রচার করা, এই বলে ভক্তির প্রতীক হিসাবে উদ্ধবক ভগবন্ত রাখি মহাপ্রস্থানের দিকে
মন মেলিছে এই কথাখিনি আমি সুন্দৰভাৱে ইয়াত অলপ পিছতে পাম যে উদ্ধৱৰ দুখ দেখিনো ভগৱন্তই শোকত কেনেকৈ বিব্বল হৈছে আৰু পিতবস্ত মুখ মচি মহাভক্ত উদ্ধৱৰ আগত কি প্ৰবোধবাণী শুনাইছে এই কথাখিনি আমি ইয়াৰ পাছতে নিশ্চিতভাৱে শ্ৰৱণ কৰিবলৈ পাম প্ৰাৰম্ভিকতে আমি এইকেইটা কথাকে আপোনালোকৰ শৰণত নিবেদন কৰিছোঁ যদি আপোনালোকৰ কিবা সহযোগ কৰিব লগা আছে আপোনাৰভাৱেও কৰিব হি প্ৰাণনাথ নকৰা অনাথ দান্তে ধৰু খেৰ তুলি তোমাৰ বিয়োগে অগণি এখনে দেখা মাৰে মোক পুলি এহি বুলি সন্ত উদ্ধৱ মহন্ত হাতী প্ৰেময় অনুৰাগে অনেক কাতৰ কৰিয়া কান্দন্ত পৰিয়া কৃষ্ণৰ আগে এহি বুলি পাবি পৰিয়া কান্দন্ত অনেক কাৰুণ্যভাৱে দখু দিশে দুখে দেখন তো আন্ধাৰ চেতন নাহিকে তৰ দুখ দেখি ভগৱন্ত ভৈলন্ত নেত্ৰ সজল অসন্তোষে কিছু চপৰাইলা মাথ সংকোচ মুখ কমল কেতিখনে পৰে নৰতনুইটো জীৱন জলৰ ৰেখা হততে চিন্তিও কৃষ্ণৰ শৰণ মৰণ এভুনে দেখা দেৱে তীৰ্থে যাক তাৰিবে নোৱাৰো পাতে কত গইলা তল হরি নামে পাইলে তেখনে উদ্ধারে দেখা ভকতির বল ভকতির দেখি আশ্চর্য মহিমা ভৈলন্ত কৃষ্ণ বিস্ময় হেন জানিতো শ্রীরাম হরির নামত
এৰিও হবে শংখ দেৱৰ পৰম ঈশ্বৰ মাধৱ ধৰ্মৰ ঈশ্বৰ নাম সুদৃঢ় বিশ্বাসে কৰি নিৰন্তৰে ডাকি বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ। দুধাৰী চকুলো যেতিয়া উদ্ধৱৰ বাগৰি আহিছে শোকত সম্পূৰ্ণৰূপে যেতিয়া উদ্ধৱ ভাগি পৰিছে তেতিয়া ভগৱন্ত প্ৰভুৱে উদ্ধৱক কৈছে ভকতৰ দুখ দেখি ভগৱন্ত ভৈলন্ত নেত্ৰ সজ্জ্বল অসন্তোষী কিছু চপৰাল্য মাত সংকোচ মুখ কমল। ভগৱন্তই শোকত মিয়মান হৈছে। কৃপালু গুৰুজন বস্তুৱে কি বুলি লিখিছে, নামধন দিয়া মোৰে কিনা বন মালি দাস পাই নলোৱা কমল থাকোঁ ৰালি। মই তোমাৰ দাস হ'ব খুজিছোঁ প্ৰভু, তোমাৰ দাসেই নহয় তোমাৰ দাসৰো দাস কিংকৰো কিংকৰ মই হ'ব খুজিছোঁ। তোমাৰ চৰণ চত্ৰ ছায়া তলত মোক একনিকা ঠাই দিয়া আৰু তোমাৰ প্ৰপন্ন ভক্ত হিচাপে মোৰ জীৱন আগবঢ়াই নিবৰ কাৰণে তুমি মোক কৃপা বৰষণ কৰা। এইবুলি আমি প্ৰত্যেক দেহধাৰী জীৱাত্মাই ভগৱন্তক খাটিব লাগে। নহয়নে বাৰু? ভগৱন্তত খাটি বুলি আমাক কোৱা হৈছে কি বুলি, যে হে কৃষ্ণ তজোপা পখিলো শৰণ, মই অনাথ তুমি মোৰ নাথ, মই অনাথৰ নাথ তুমি নাৰায়ণ, মই অনাথ প্ৰভু তুমি মোৰ নাথ আৰু তুমি হ'লা নাৰায়ণ, গতিকে মই তোমাৰ শৰণত আশ্ৰয় গ্ৰহণ কৰিছোঁ অৰ্থাৎ শৰণে পকিছোঁ। তুমি মোক তোমাৰ দুখানি চৰণ চত্ৰ ছায়া তলে ঠাই দি একনিকা মোক হীৰত কৃপা বৰষণ কৰ আৰু তুমি মোক সখীত হিচাপে আঁকোৱালি লোৱা। এইভাৱেৰে আমি ভগৱন্তৰ চৰণত আশ্ৰয় ল'ব লাগে অৰ্থাৎ শৰণ ল'ব লাগে। ভগৱন্ত অৰ্জুনক গীতাত সেই কথাটোকে কৈছে। সমস্ত কথা কৈ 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 শেষত অৰ্জুনক ক'লেগৈ কি বুলি, যে মন্মনা ভৱ মদ ভক্ত মদ জাজি মাক নমস্কৰো মামে বৈশ্যশ্ৰী সত্যংতে প্ৰতিজানে প্ৰয়োভচি, মোকেই ভজা মোকেই পূজা মোকেই কৰা নমস্কাৰ, মই তোমাক সমস্ত দুখৰ পৰা সমস্ত পাপৰ পৰা উদ্ধাৰ কৰিম। সৰ্বধৰ্মৰিয়ে ক শৰণ সাক্ষাত সুদৃঢ় বিশ্বাসে সখী লয়ো কয়া মাত, নকৰিবা ভয় হেৰা কৰো অংগীকাৰ, সমস্ত পাপতে মই কৰিব উদ্ধাৰ। অৰ্জুনে কৈছে তুমি যদি মোৰ চৰণত কায়মন বাক্যে সুদৃঢ় বিশ্বাসে একান্তভাৱে সত্যে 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 আশ্ৰয় গ্ৰহণ কৰা মই তোমাক সমস্ত পাপৰ পৰা সমস্ত দুখৰ পৰা উদ্ধাৰ কৰিম। তাৰ কাৰণে তুমি কিন্তু সংকল্প গ্ৰহণ কৰিব লাগিব যে কেৱল মাত্ৰ মোকেই ভজনা কৰিব লাগিব। আৰু তেতিয়াই অৰ্জুনে ভগৱন্তৰ চৰণত শৰণে পক্ষী ক'লে কি, তুমি প্ৰভু গুৰু মোৰ দেৱ ভগৱান তোৱা পদ প্ৰসাদে লভিলোঁ দিব্য জ্ঞান, তোমাৰ কৃপাৰ বলত মই দিব্য জ্ঞান লাভ কৰিলোঁ, মই আজি সমস্তবিলাক ত্যাগ কৰি তোমাৰ চৰণতে আশ্ৰয় গ্ৰহণ কৰিছোঁ। এইবুলি যেতিয়া কায়মন বাক্যে সুদৃঢ় বিশ্বাসে ভগৱন্তত আশ্ৰয় গ্ৰহণ কৰিলে ভগৱন্তই অৰ্জুনক বিশ্বৰূপ দৰ্শন কৰাই
মনৰ ভ্ৰম দূৰ কৰিলে।